ফার্স্ট টাইম দিছে নতুন দিছে মানে কি হয় আপনা কোমরে কথা মঙ্গলবার কি উদাস হয়ে গেল বা ভিনদেউ বাহিৰলৈ গৈছিলে ভিনদেউ উন্নত চিকিৎসাৰ কাৰণে আৰু সেই সুযোগতে চোৰে চুৰি কাৰ্যটো সংঘটিত কৰিলে নিশা আৰু মানে চোৰে মানে বহু লাখ টকাৰ সামগ্ৰীটো নিছে বাৰ বিশেষকৈ মানে গহলা চেট তিনি চাৰিটা আছিলে বহু লাখ টকাৰ হেৰি আছিলে আপোনাৰ পাটৰ চিকিজো আছিলে বা বিয়াত দিয়া মুগাৰ কাপোৰ পাটৰ কাপোৰ সেই গোটেইখিনি নিছে আৰু বিশেষ মানে গোটেই পুৰণা সা সামগ্ৰীবিলাক কাঁহৰ সামগ্ৰী বানবাতি কাঁহী বাতি আৰু বাৰ চাদৰ মেখেলা ভাল ভাল চাদৰ মেখেলা ভিনদেউৰ ঘড়ী সোণৰ চেইন আদি চব নিছে সোণৰ সেইখিনি মই যিমান দূৰ জানো সেই 10 লাখমান টকাৰ ওপৰতে হ'ব বিশেষকৈ বাৰ গহনা বিয়াত দিয়া মেইনলি দুটা চেট আছিলে তাৰ উপৰি মায়েও কিছুমান গহনা আছিলে ইয়াতে থৈ দিয়া আছিলে ঘৰত সুৰক্ষিত নহয় কাৰণে ঘৰৰ ওচৰত চুৰি হোৱাৰ কাৰণে আমি ইয়াত থৈছিলোঁ যি আৰু চুৰে মানে আকৌ চুৰ কৰি লৈ গ'ল নগদ ধনৰ প্ৰায় কেইবালাখ টকাই হ'ব বা অলপ পইচা যোগাৰ কৰিছে মানে বিশেষকৈ ভিনদেউ চিকিৎসাৰ কাৰণে সেই পইচা গোটেইখিনি নিলে অনুমান টকা 2 লাখমান টকাৰ ওপৰতে হ'ব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।